জুনৰ দ্বিতীয় সপ্তাহৰ ভিতৰত ঘোষিত হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল। ইতিমধ্যে 80% উত্তৰবহী চোৱাৰ কাম সম্পূৰ্ণ কৰিছে শিক্ষা বিভাগে। আনহাতে দশম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে ইউটিউবৰ জৰিয়তে বিশেষ পাঠ গ্ৰহণৰ ব্যৱস্থা হাতত লৈছে অসম মাধ্যমিক শিক্ষা পৰিষদে। ঘৰত বহিয়েই দশম শ্ৰেণীৰ শিক্ষাৰ্থীসকলে বিশেষ এপ ব্যৱহাৰ কৰি লাভ কৰিব পাৰিব গণিত বিজ্ঞানৰ প্ৰশ্ন উত্তৰ। উল্লেখযোগ্য যে কৰোণা ভাইৰাছৰ আতংকৰ বাবে এইবাৰ বাতিল কৰা হৈছে সকলো ইউনিট টেষ্টৰ পৰীক্ষা। এই কথা জনালে ছেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে। এতিয়ালৈকে আমি মানে আমাৰ শিক্ষাগুৰুসকলে ইতিমধ্যে আমাক 84% বহি এভালুৱেট কৰি দি দিছিলে আৰু 16% বহি আমাৰ এতিয়ালৈকে চাব বাকী আছে আৰু সেইবিলাক লকডাউনৰ কাৰণে অলপ অসুবিধা হৈছে। তথাপিও আমি আশা কৰিছোঁ যে লকডাউন খোলাৰ দুই একদিনৰ ভিতৰতে গোটেই বহি এই 16% বহি দুইদিনৰ ভিতৰতে চাবলৈ প্ৰত্যেকজন শিক্ষাগুৰু ৰাজি হৈ আছে। গতিকে আমাৰ লকডাউন খোলাৰ দুইদিনৰ ভিতৰতে প্ৰত্যেকটা বহি ইভালুৱেট কৰা হৈ যাব আৰু তাৰপিছত আমাৰ যিখিনি ইভালু প্ৰচেছ কৰিব লাগে এই গোটেই ৰিজাল্টটো সেইখিনিৰ কাৰণে 15-20 দিনৰ সময় লাগিব আৰু তাৰপিছত আমি পৰীক্ষাৰ ৰিজাল্টটো আমি যিহেতু ভাবি আছিলোঁ যে আমি এই 15ৰ আগে আগে পৰীক্ষা ৰিজাল্ট দিব পাৰিম সেইটো হয়তো অলপ দিন কিছু পিছুৱাই যাব পাৰে।